नमस्कार बंधु बान्धवी मैं डॉक्टर अंजन प्रतिम दास मोर यूट्यूब चैनल आरोग्य कम लिव लाइफ आपनलोगक पुनः स्वागत जानाइछो एटा नतुन भिडिओत आज नतुन भिडिओ एटा लई आहिछो आपनलोगर माजलै जेहेतु देवबार आज आमि हेल्थ टॉक एपिसोडटो आरम्भ करिम आमि कथा पातिम एटा नतुन विषयबस्तुर ऊपरत क्षमा करिब मै लास्ट दुटा एपिसोड दुटा भिडिओ दिब परा नासिलो किसुमान विशेष पार्सनेल व्यक्तिगत असुविधार बाबे मैं दुटा भिडिओ करिब नोवारिलो जुआ बृहस्पतिबार आरो शनिबारे मैं भिडिओ आपलोड करिब नोवारिलो मोर चेनेलत तार कारणे आपोनालोके मोक क्षमा करिब आज पुनर आको आमि घूरी आहिछो आमार यूट्यूब चेनेललै आरो लई आहिछो एटा नतुन विषयबस्तु आपोनालोकर बाबे ए भिडिओटो नतुनके आपोनालोक शिकाब नतुनके जानिबोलै दिब किसुमान नतुन बस्तु आज ए टपिकटोर ऊपरत ओटिके बोलक पलम नकरि आमि ए भिडिओटो आरम्भ करू आरो एटा कथा जदि आमार चेनेलटो नतुनक चाइसे तेहले निश्चय सबस्क्राइब करिबो चेनेलटो आरो पाछत थका बेल आइकनटो दबाइ दिबो आरो भिडिओटो शेषलै साबो तेतिया गोटे विषयबस्तुखिनि गोटे टपिकटो भालदरे बुझि पाबोले आपोनलोक सक्षम हबो आरो इयार पुरा लाभबान हबो देहक पलम नकरि पुनर भिडिओटो आरम्भ करू आशा करूँ आपनलोक सकले भाले आसे इमान दुर्दिन इमान बेया दिनर माजतो आपनलोक भाले आसे बोली आमी आशा करिम आरो भाले थाकक हे आमार उद्देश्य ए कथाखिनि कोवार एटाय कारण जे आमी देखिबोले पाइछो सारियो फाले नोबेल कोरोना भाइरासर द्वारा सृष्टि हुआ अखुख कोविड 19 रोगत प्राय प्राय लोक भुगिसे प्रायभाग लोक ए नोबेल कोरोना भाइरासर द्वारा संक्रमित होइसे आरो कोविड 19 रोगत भुगिसे तात कोना कोनो बयसर सीमा आसे शिशु आक्रांत হৈছে ডাঙৰ মানুহ আক্রান্ত হৈছে যুবক যুবতী লৰা ছোৱালী সকলো আক্রান্ত হৈছে এই ৰোগত তো ই এক ভয়ানক খবৰ আমাৰ বাবে আৰু যাৰ ফলত কি হৈছে প্ৰায়ভাগ মানুহৰ মনত এক আতংকৰ সৃষ্টি হৈছে আৰু আতংকিত হৈছে লগতে বেলেগ বেলেগ আন কিছুমান ৰোগৰ দ্বাৰা তেওঁলোক আক্রান্ত হৈছে বা আন কিছুমান সমস্যাই তেওঁলোকক জৰ্জৰিত কৰিছে এই নোভেল কৰোনা ভাইৰাছৰ ইনফেকচনৰ এক পৰিৱেশৰ কাৰণে नोवेल कोरोना भाइरस द्वारा संक्रमित হৈছে বা হোৱা নাই হেতু পিছৰ কথা কোভিড 19 রোগ তেওঁ দেহত আছে বা নাই হেতু পিছৰ কথা কিছুমান লোক ইমান বেছি আতংকিত হৈছে যে তেওঁলোক ডিপ্ৰেশনৰ শিকার হৈছে আৰু তেওঁলোক হতাশাৰ শিকার হৈছে লগতে এক আতংকময় পৰিৱেশ তেওঁ নিজৰ মনত গঢ়ি তুলিছে আৰু এই আতংকতে তেওঁৰ জ্বৰ উঠিছে বহুতৰ এনেকুৱা ফিল হৈছে যে মোৰ কোভিড 19 পজিটিভ হৈছে নেকি ঠিক তেনেধৰণৰ কিছুমান লক্ষণ নহওঁতেও বহুতে টেষ্ট কৰিবলৈ গৈছে টেষ্ট কৰিছে নেগেটিভ আহিছে তাৰ মাজত কাৰোবাৰ পজিটিভো ওলাইছে কিন্তু আমি ক'ব খোজাৰ মূল কাৰণ এই কথাখিনি কোৱাৰ মূল কাৰণ বা মূল উদ্দেশ্য এইটোৱে যে আতংকিত নহ'ব মুঠে আতংকিত নহ'ব এই ভিডিঅ'টো চালে গম পাব যে নোভেল কৰোনা ভাইৰাছ কিমান মাৰাত্মক বা মাৰাত্মক হয় নে নহয় বা আচলতে কি এই নোভেল কৰোনা ভাইৰাছ আমি প্ৰথমৰ পৰাই প্ৰায় ডিচেম্বৰ জানুৱাৰী মাহৰ পৰাই আমি ভিডিঅ' বনাইছোঁ এই আমাৰ চেনেলত ভিডিঅ' পাব নোভেল কৰোনা ভাইৰাছৰ ওপৰত হয়তো অসমত কোনেও ভিডিঅ' নবনাওঁতেও আমিয়ে প্ৰথম ভিডিঅ' বনাইছিলোঁ এই নোভেল কৰোনা ভাইৰাছৰ ওপৰত কোভিড 19 ৰোগৰ ওপৰত তেতিয়াৰ পৰাই আমি কৈ আহিছোঁ যে এই নোভেল কৰোনা ভাইৰাছ বা কোভিড 19 ৰোগ কেনেকুৱা কি তাৰ ওপৰত সমগ্ৰ তথ্য আমি দিবলৈ চেষ্টা কৰিছোঁ আমাৰ এই চেনেলত গতিকে আজিও আমি কথা পাতিম যে আমি আতংকিত হোৱাৰ কিয় প্ৰয়োজন নাই বা আমি আতংকিত হোৱাৰ প্ৰয়োজন আছে নে নাই ভিডিঅ'টো চালে গোটেই কথাখিনি বুজি পাব প্ৰায় 8 মাহ 9 মাহ ধৰি এটা ভাইৰাছৰ আতংকত আমি ভুগি আছোঁ এই ভাইৰাছটোৱে প্ৰায় 8 মাহ 9 মাহৰ ভিতৰত গোটেই সমগ্ৰ বিশ্ব ছানি ধৰিছে সমগ্ৰ বিশ্বক জৰ্জৰিত কৰি তুলিছে কিন্তু ইয়াৰ মৰ্টেলিটি ৰেট কম অতি নগণ্য মানুহে যিমান মানুহ আক্ৰান্ত হৈছে তাৰ তুলনাত অতি নগণ্য মানুহে মৃত্যুমুখত পৰিছে বা মৃত্যু হৈছে এই নোভেল কৰোনা ভাইৰাছৰ আক্ৰান্তৰ ফলত কোভিড 19 ৰোগৰ ফলত গতিকে কিমান যুক্তি আছে আমি আতংকিত হোৱাৰ আৰু কিমান যুক্তি আছে আমি সাৱধান হৈ চলাৰ তাৰ ওপৰতে পৰ্যালোচনা কৰিম আমি আজি এই ভিডিঅ'টোত মিউটেশ্যন কেনেকৈ হয় সেয়া আলোকপাত কৰি পেলাই যে নোভেল কৰোনা ভাইৰাছৰ কেনেকৈ মিউটেশ্যন হয় আৰু মিউটেশ্যন হৈ পেলাই ই কি ৰূপ লৈছে এতিয়া আৰু এই মিউটেশ্যনৰ ফলত ভেকচিন ওলোৱাত কিবা বাধা আহি পৰিছে নেকি বা ভেকচিন ওলোৱাত বাধা সৃষ্টি হৈছে নেকি বা ভেকচিন নোলাব নেকি কাৰণ দিনে দিনে ভেকচিন ওলোৱা ডেট পিছুৱাই পিছুৱাই গৈ আছে গতিকে এই মিউটেশ্যনৰ ফলতে ভেকচিন ওলোৱা ডেট পিছুৱাইছে নেকি বা আমি আতংকৰ সৃষ্টি আমাৰ মাজত যিটো আতংকৰ সৃষ্টি হৈছে সেই আতংক বৈধ নেকি আমি আতংকিত হোৱাৰ প্ৰয়োজন নেকি নে আমি সঁচাকৈ সাৱধান হৈ চলিলে আমি চলি থাকিব পাৰিম
গতিকে এই গোটেই কথাখিনি আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম আৰু গোটেই কথাখিনি আপোনালোকে গোটেই ভিডিঅ'টো চালে নিশ্চিতভাৱে জানিব পাৰিব যে আচলতে কি এই নভেল কৰোণা ভাইৰাছ। যোৱা 8 মাহে নভেল কৰোণা ভাইৰাছে প্ৰায় 200 জেনেটিক মিউটেশ্যন কৰিছে ঘটাইছে নিজৰ দেহত। কি হয় যেতিয়া ভাইৰাছ এটা হোষ্টেলত প্ৰৱেশ কৰে, হোষ্টেলত প্ৰৱেশ কৰাৰ লগে লগে ই নিজকে কপি কৰা আৰম্ভ কৰে। ই প্ৰায় লাখৰ ঘৰত নিজকে কপি কৰে আৰু নিজৰ সংখ্যা বৃদ্ধি কৰে। এক তীব্ৰ গতিত ই নিজকে কপি কৰে আৰু ই তীব্ৰ গতিত নিজৰ সংখ্যা বৃদ্ধি কৰে, ৰেপ্লিকেশ্যন কৰে নিজক। আৰু এই তীব্ৰ গতিত যেতিয়া নিজক ই ৰেপ্লিকেশ্যন কৰে, নিজৰ সংখ্যা বৃদ্ধি কৰাত লাগি থাকে, সেই সময়খিনিতে কি হয় তাৰ কিছুমান মিউটেশ্যন জেনেটিক বা ভাইৰাছ জিনমত জেনেটিক মিউটেশ্যনৰ বিসংগতিয়ে দেখা দিয়ে। আৰু এই বিসংগতিসমূহ ৰিপেয়াৰ কৰিবলৈ আৰ এন এ ভাইৰাছ, আমি জানো ছাৰ্চ কোভিড টু এক প্ৰকাৰ আৰ এন এ ভাইৰাছ, যেনেকুৱা এইচ আই ভি ভাইৰাছটো আৰ এন এ ভাইৰাছ, ঠিক সেনেকৈ ইও আৰ এন এ ভাইৰাছ। আৰু এই আৰ এন এ ভাইৰাছৰ নিজৰ মেকানিজম নাথাকে এই জেনেটিক বিসংগতিসমূহ ঠিক কৰাৰ কাৰণে। যেনেদৰে এইচ আই ভি ভাইৰাছ এটা বা ইনফ্লুৱেঞ্জা ভাইৰাছো আৰ এন এ ভাইৰাছ, কিন্তু ছাৰ্চ কোভিড টু ভাইৰাছটো অকণমান ডিফাৰেঞ্চ এই ক্ষেত্ৰত এই ভাইৰাছসমূহৰ লগত। কাৰণ ছাৰ্চ কোভিড টু ভাইৰাছৰ নিজা প্ৰটিন থাকে, নিজা এনজাইম থাকে, আৰু এই এনজাইমৰ ফলত ই নিজকে কিছু কিছু পৰিমাণে ৰিপেয়াৰ কৰিব সক্ষম, ৰিপেয়াৰ কৰিবলৈ সক্ষম হয় বা গোটেই নোৱাৰিলেও আধা ই নিজক ৰিপেয়াৰ কৰিব পাৰে। আৰু এই ৰিপেয়াৰ কৰাৰ প্ৰক্ৰিয়াটোৰ ফলত কি হয়, ছাৰ্চ কোভিড টু ভাইৰাছটোৱে মিউটেশ্যন কৰা বা ৰেপ্লাই কৰা, নিজকে নিজৰ সংখ্যা বৃদ্ধি কৰাৰ যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটো ই কিছু সময় লয় আৰু শ্ল' হৈ পৰে। নিজক ই যেতিয়া ৰিপেয়াৰ কৰিবলৈ সময় দৰকাৰ হৈ পৰে, ইয়াক প্ৰয়োজন হয়, তেতিয়া ই নিজৰ সংখ্যা বৃদ্ধি কৰা প্ৰক্ৰিয়াটো শ্ল' কৰি দিবলগীয়া হয়, যাৰ ফলত বিজ্ঞানীসকলে ঠাৱৰ কৰিছে, বিজ্ঞানীসকলে কৈছে যে একমাত্ৰ আৰ এন এ ভেকচিনৰ দ্বাৰা ইয়াক কণ্ট্ৰল কৰিব পৰা যাব। কাৰণ ইয়াৰ নিজৰ সংখ্যা বৃদ্ধি কৰা যিটো স্পীড সেয়া কম, কাৰণ ই নিজক ৰিপেয়াৰ কৰে তাৰ মাজে মাজে। তো ই এটা ভাল খবৰ হিচাপে আমাৰ মাজত ওলাই আহিছে যে আমি এটা মাত্ৰ ভেকচিনৰ দ্বাৰাই ইয়াক কণ্ট্ৰল কৰিব পাৰিম, আৰু যিটোৰ কাম এতিয়া লাহে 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 আগবাঢ়িছে আমাৰ মাজত। বিভিন্ন দেশে ইয়াৰ ওপৰত কাম কৰি আছে এতিয়া, আৰু হয়তো 2020 চনৰ শেষৰ ফালে বা 2021 চনৰ প্ৰথম ভাগত আমি ইয়াৰ এগেইনষ্ট এটা ভেকচিন নিশ্চিতভাৱে পাম। ভাইৰাছ এটা যেতিয়া নিজকেই মিউটেট কৰে বা ইয়াৰ মিউটেশ্যন ঘটে, তেতিয়া কি হয়, ই আগতকৈ বেছি এগ্ৰেছিভ হৈ পৰাৰ চান্স বাঢ়ি যায় বা আগতকৈ বেছি ই বিনাশকাৰী হৈ পৰে, নাইবা ই আগতকৈ কম এগ্ৰেছিভ হৈ পৰে, আগতকৈ কম বিনাশকাৰী হৈ পৰে, হৈ পৰিব পাৰে বা কোনো ধৰণৰ সাল সলনি নঘটিবও পাৰে। এই তিনিটা পৰিঘটনা ঘটে এটা ভাইৰাছৰ ক্ষেত্ৰত। আৰু মিউটেশ্যন হোৱাৰ পিছত কি হয়, ই হয়তো আগতকৈ বেছি হোষ্ট চেল ই আক্ৰমণ কৰিব পাৰে বা এটাতকৈ বেছি হোষ্ট চেল একেলগে আক্ৰমণ কৰিব পাৰে, বা আটাইতকৈ যিটো ডেঞ্জাৰাছ কথা এটা ভাইৰাছৰ মিউটেশ্যনৰ ক্ষেত্ৰত, ই আগৰ তুলনাত কিছুমান নতুন নতুন হোষ্ট চেল ই আক্ৰমণ কৰিব পাৰে। নতুন হোষ্ট চেল মানে আগতে যদি ই লাঙৰ হোষ্ট চেল অকল আক্ৰমণ কৰিছিল, এতিয়া ই কিডনিৰ কৰিছে, পেংক্ৰিয়াছৰ কৰিছে বা ব্ৰেইন চেলৰ কৰিছে বা নিউৰনকো ই নিজৰ টাৰ্গেট কৰি লৈছে। তো মিউটেশ্যনৰ এয়া এক ভয়াৱহতা, কাৰণ ই প্ৰথম অৱস্থাত যি চেলসমূহ ই হোষ্ট চেল বনাই আছিল নিজৰ, তাতকৈ মিউটেশ্যন হৈ পেলাই ই আন আন ঠাইতো আমাৰ শৰীৰৰ যাব পাৰে, আন আন শৰীৰৰ অংগসমূহো ই বিকল কৰিব পাৰে। এয়া হৈছে মিউটেশ্যনৰ এক ভয়াৱহতা। এই ছাৰ্চ কোভ টু ভাইৰাছটো মিউটেশ্যন হৈছে, মিউটেশ্যন হৈ ইয়াৰ স্পাইক প্ৰটিনসমূহো সাল সলনি হৈছে, হৈ পেলাই এটা নতুন ৰূপলৈ আহিছে, আৰু যাক বিজ্ঞানীসকলে নাম দিছে D614G। এই D614G এতিয়া বৰ্তমান সময়ত পৃথিৱীৰ প্ৰায় 70% দেশত, 70% দেশত প্ৰায় এই D614G টাইপ ভাইৰাছটো এতিয়া বিস্তৃত হৈ আছে বিশ্বৰ প্ৰায় 70% দেশত। আমাৰ ভাৰততো এতিয়া যিটো COVID-19 ৰোগৰ সংক্ৰমণকাৰী যিটো নভেল কৰোণা ভাইৰাছ, সেই নভেল কৰোণা ভাইৰাছটো D614G টাইপৰ। বিজ্ঞানীসকলে গৱেষণা কৰি পাইছে যে এই যিটো নতুন প্ৰকাৰৰ ভাইৰাছ, যিটো ফেব্ৰুৱাৰী আৰু মাৰ্চ মাহৰ ভিতৰত ডিটেক্ট কৰা হৈছিল, এই ভাইৰাছটো যাক আমি D614G বুলি কৈছোঁ, এই ভাইৰাছটোৰ সংক্ৰমণশীলতাটো বহু বেছি। এজন মানুহৰ পৰা আন এজন মানুহলৈ বিয়পাৰ যিটো তাৰণা, সেইটো বহুত বেছি। এজন মানুহৰ পৰা আন এজন মানুহলৈ অতি সোনকালে ই সংক্ৰমিত হয়। কিন্তু আটাইতকৈ ভাল কথাটো হৈছে এই ভাইৰাছটোৰ কি, এই ভাইৰাছটো কম ডেডলি বা ইয়াৰ মৰ্টেলিটি ৰেট কম, ইয়াৰ লক্ষণসমূহ অতি বেছি ভয়ানক নহয়। যদিও ইয়াৰ ই অতি সোনকালে সংক্ৰমিত হয় এজন মানুহৰ পৰা আন এজন মানুহলৈ, কিন্তু ইয়াৰ
এই ভাইরাসটোৰ দ্বাৰা সংক্ৰমিত হোৱা লোকৰ মৃত্যুৰ হাৰ কম। সেয়ে লাহে লাহে আমি দেখিবলৈ পাইছোঁ মৃত্যুৰ হাৰবোৰ কমি আহিছে নভেল কৰোণা ভাইৰাছৰ ইনফেকশ্যনৰ ফলত। কিন্তু অদূৰ ভৱিষ্যতে ই মিউটেট হৈ পেলাই আকৌ কি ৰূপ লয় সেয়া কোৱাটো সম্ভৱপৰ নহয় আজিয়ে। আজিৰ তাৰিখত এইটো আমি ক'ব নোৱাৰোঁ যে এই D614G টাইপৰ ভাইৰাছটোৱে চলি থাকিব, হয়তো পিছত গৈ ই আন এক ৰূপ ল'ব পাৰে বা লৈ পেলাই বেছি ডেডলি হৈ পৰিব পাৰে। কিন্তু আমি আগতে কৈছোঁ যে নভেল কৰোণা ভাইৰাছৰ SARS-CoV-2 ভাইৰাছটোৰ নিজক ৰিপ্লাই কৰা, নিজক ৰেপ্লিকেশ্যন কৰা, নিজৰ মিউটেশ্যন কৰি আন এক ৰূপ লোৱা যিটো সময়সীমা সেইটো বেছি, ই লেজি, ই শ্ল', এটা ৰূপৰ পৰা আন এটা ৰূপলৈ ই যাওঁতে ইয়াক সময় লাগে। যাৰ ফলত সেইটোৱে কি এটা নোট, কি পইণ্ট বিজ্ঞানীসকলৰ ভেকচিন তৈয়াৰ কৰাৰ ক্ষেত্ৰত, যিহেতু ই এটা ৰূপৰ পৰা আন এটা ৰূপলৈ যাওঁতে সময় লাগে, গতিকে বিজ্ঞানীসকলেও অতি সোনকালে ইয়াৰ ভেকচিন আৱিষ্কাৰ কৰিব পাৰিব বুলি তেওঁলোক বিশ্বাসী। কাৰণ D614G যিটো ৰূপ চলি আছে, টাইপ এতিয়া চলি আছে প্ৰায় 70% দেশত, তো ইয়াৰ পৰা এটা নেক্সট মিউটেট হৈ পেলাই যাওঁতে যাওঁতে ইয়াক কিছু সময়ৰ প্ৰয়োজন হ'ব, যাৰ ফলত ই বেলেগ এটা ৰূপ লোৱাৰ আগতে বিজ্ঞানীসকলে ভেকচিনটো আৱিষ্কাৰ কৰি আমাৰ মাজত আমাক উপহাৰস্বৰূপে দিব বুলি বিজ্ঞানীসকল বিশ্বাসী। গতিকে যেতিয়া 2003 চনত SARS-CoV-1 নামৰ ভাইৰাছটোৱে খলকণি তুলিছিল, প্ৰায় 8,000 লোক সংক্ৰমিত হৈছিল অতি কম সময়ৰ ভিতৰত, প্ৰায় 1,000 লোকৰ মৃত্যু বৰণ কৰিছিল এই SARS-CoV-1 যিটো ভাইৰাছত 2003 চনত, কিন্তু তেতিয়া আচৰিত ধৰণে এই ভাইৰাছটো নিজে নিজে নোহোৱা হৈ পৰিছিল। কোনো ক'ব নোৱাৰে যে এই ভাইৰাছটো কেনেকৈ নোহোৱা হৈ গ'ল। তথাপিও বিজ্ঞানীসকলে ক'ব বিচাৰে যে ই মিউটেশ্যন হৈ পেলাই নিজকে নিজে ধ্বংস কৰি পেলালে। ই যেতিয়া মিউটেশ্যন হৈছিল ভাইৰাছটো, তেতিয়া ই নিজৰ জেনেটিক বিসংগতি হৈ পেলাই ই নিজে নিজে ধ্বংস হৈ পৰিল। ঠিক SARS-CoV-2 ভাইৰাছৰ ক্ষেত্ৰতো তেনেকুৱা হৈছে, হৈ পেলাই ই নিজৰ স্পাইক প্ৰটিনটো মিউটেট হৈ পেলাই স্পাইক প্ৰটিনটো ই মিউটেট কৰিব নোৱাৰিলে। ইয়াৰ যিডাল নিজৰ এনজাইম আছে সেই এনজাইমটো ই সলনি কৰিব নোৱাৰিলে আৰু এটা টাইপতে থাকি গ'ল, সেয়া হৈছে D614G। আৰু বিজ্ঞানীসকলে এতিয়া এই যিটো টাইপ, এই টাইপটোৰ এগেইনষ্টে ভেকচিন তৈয়াৰ কৰিবলৈ তেওঁলোকে গৱেষণা কৰি আছে। আৰু যিহেতু কম, আমি আগতে কৈছোঁ যিহেতু ইয়াৰ মিউটেশ্যনৰ সময় বেছি, ই মিউটেশ্যন হওঁতে বেছি সময় লাগে, যিহেতু শ্ল', গতিকে বিজ্ঞানীসকলে অতি সোনকালে ইয়াৰ এগেইনষ্টে ভেকচিন উলিয়াব পাৰিব বুলি তেওঁলোক বিশ্বাসী। গতিকে আমি আজিৰ ভিডিঅ'টোৰ পৰা গম পালোঁ যে ভাইৰাছ এটা মিউটেশ্যন হৈ পেলাই ইয়াৰ কি হ'ব পাৰে, ভাইৰাছটো মিউটেশ্যন হৈ ভাল হ'ব পাৰে নে বেয়া হ'ব পাৰে। ডেফিনেটলি SARS-CoV-2 ভাইৰাছটো মিউটেশ্যন হৈ আমাৰ কাৰণে এটা আশাৰ বাতৰি কঢ়িয়াই আনিছে যে ই মিউটেশ্যন হৈ যিখিনি ইয়াৰ বিসংগতি হয়, সেই বিসংগতিখিনি ঠিক কৰোঁতে যিখিনি সময়ৰ প্ৰয়োজন, সেই সময়খিনিৰ ভিতৰতে বিজ্ঞানীসকলে এটা ভেকচিন আৱিষ্কাৰ কৰিব পাৰিব বুলি তেওঁলোক বিশ্বাসী। কাৰণ ই মিউটেশ্যন হৈ বিসংগতি যিখিনি হয়, সেই বিসংগতিখিনি ঠিক কৰাৰ ক্ষমতা আছে এই SARS-CoV-2 ভাইৰাছটোৰ। কিন্তু আন যিখিনি RNA ভাইৰাছ আছে, যেনে HIV হওক বা ইনফ্লুৱেঞ্জা হওক, সেইবোৰৰ নিজে নিজৰ বিসংগতিসমূহ ঠিক কৰিব পৰা ক্ষমতা নাথাকে, নাথাকে কাৰণে ই অতি ৰেপিডলি ই মিউটেশ্যন কৰে, অতি ৰেপিডলি ইয়াৰ সংখ্যা বৃদ্ধি কৰিব পাৰে। কাৰণ ই সময় নষ্ট কৰিবলগীয়া নহয় নিজক ঠিক কৰাত, নিজক ৰিপেয়াৰ কৰাৰ কাৰণে ই সময় নষ্ট কৰিবলগীয়া নহয়। কিন্তু SARS-CoV-2 ভাইৰাছটোৰ সেইখিনি সক্ষমতা আছে যে সি বিসংগতি যিখিনি হয় তাৰ মিউটেশ্যনৰ ফলত, সেই বিসংগতিসমূহ ই ঠিক কৰিব পাৰে নিজে। আৰু ঠিক কৰিবৰ কাৰণে যিখিনি সময়ৰ প্ৰয়োজন, সেই সময়খিনিৰ ভিতৰতে ই কি কৰে, সময় লয়। আৰু সময় সেই সময়খিনিৰ ভিতৰতে বিজ্ঞানীসকলে এটা ভেকচিন আমাৰ কাৰণে তৈয়াৰ কৰিব পাৰিব বুলি তেওঁলোকে। গতিকে বিজ্ঞানীসকল আশাবাদী আৰু কিছুমাহ, 4-5 মাহ D614G টাইপে চলি থাকিব, আৰু যাৰ যিখিনি সময়ৰ ভিতৰত তেওঁলোকে ভেকচিনটো তৈয়াৰ কৰি উলিয়াব পাৰিব। তো ইয়াৰ সুখৰ খবৰ আমাৰ কাৰণে, SARS-CoV-2 ভাইৰাছৰ যিটো মিউটেশ্যন কৰা শক্তি আৰু এক ৰিপেয়াৰ কৰা যিটো ক্ষমতা, সেয়া আমাৰ কাৰণে এক সুখবৰ। গতিকে আশা কৰিম অতি সোনকালে যাতে এটা ভেকচিন ওলাওক এই নভেল কৰোণা ভাইৰাছৰ বিৰুদ্ধে, এই COVID-19 ৰোগৰ বিৰুদ্ধে যাতে অতি সোনকালে এটা ভেকচিন ওলাওক আৰু আমাক গোটেই বিশ্বক পৰিত্ৰাণ দিয়ক এই ভেকচিনটোৱে এই ভাইৰাছটোৰ পৰা। কিন্তু ভেকচিন ওলাওক বা নোলাওক, আমাৰ ফালৰ পৰা এটাই আমি এপিল কৰিম আপোনালোকক, যাতে আতংকিত নহয়, হতাশাগ্ৰস্ত নহয় আৰু ডিপ্ৰেশ্যন যাতে নহয়। কাৰণ ডিপ্ৰেশ্যনত গ'লে, হতাশাগ্ৰস্ত হ'লে, আতংকিত হ'লে আমি আমাৰ ইমিউন ছিষ্টেমটো ডাউন কৰিম, আৰু যাৰ ফলত আমি অতি সোনকালে ইয়াৰ দ্বাৰা আক্ৰান্ত হোৱাৰ, যদি আমি আক্ৰান্ত হোৱাও নাই নভেল কৰোণা ভাইৰাছৰ দ্বাৰা, কিন্তু আমি যদি হতাশাত ভোগোঁ, ডিপ্ৰেছিভ হওঁ, আমি আগতেও কৈছোঁ ডিপ্ৰেছিভ হওঁ, তেতিয়া আমাৰ ইমিউন ছিষ্টেমটো বেয়া হৈ পৰিব, যাৰ ফলত আমি অতি সোনকালে ইনফেক্টেড হ'ম এই নভেল কৰোণা ভাইৰাছৰ দ্বাৰা, আৰু আমি
কোভিড নাইন্টিন রোগত ভুগিম। গতিকে যেহেতু আমি কোনোই নিবিচারো এই কোভিড নাইন্টিন রোগত ভোগাটো, গতিকে আমি আমার ইমিউন সিস্টেমটো স্ট্রং করে রখা প্রয়োজনীয়, যার কারণে আমি কি করা উচিত, ভিটামিন সি আমি গ্রহণ করা উচিত, ভিটামিন ই আমি গ্রহণ করা উচিত, আর আমি ভাল কথা কিছু চিন্তা করা উচিত যাতে আমি হতাশাগ্রস্ত নহও আর আমি যাতে ডিপ্রেশনত না যাও। আর ভাল টোপনির প্রয়োজন আমার আমার ইমিউন সিস্টেমটো বড়াই রখার কারণে। লগতে যেখানে প্রিকশন আমি লব লাগে, মাস্ক এটা পিন্ধা, গ্লোভস একযোর পিন্ধা, বা কি সোশিয়াল ডিস্টেন্সিং বা ফিজিক্যাল ডিস্টেন্সিং আমি মানি চলা, আর লগতে হাত স্যানিটাইজ করে থাকা, এইখানে কথা যদি আমি মানি চলো, ডেফিনেটলি আমি এই ভাইরাসের পর আঁতরি থাকবে পড়ি আর কোভিড নাইন্টিন রোগের পর আমি আঁতরি থাকবে পড়ি। লগতে যদি অতি আবশ্যকীয় কাম না থাকে, অত্যাবশ্যকীয় কোনো ধরনের কাম না থাকে, তো ঘরের বাহির নলওয়াটাই শ্রেয় আমার কারণে। তো আহক আমি সংকল্পবদ্ধ হয়ে আটাই এই নোভেল করোনা ভাইরাসের বিরুদ্ধে যুঁজ দিও আর কোভিড নাইন্টিন রোগ আমি হরুয়াও, আমি যাতে ওভারকাম করব অতি সোনকালে, ভ্যাকসিন ওলাওক বা নোলাওক, আমি যাতে ওভারকাম করব অতি সোনকালে এই নোভেল করোনা ভাইরাসের মহামারীর পর, তাকে কামনা করিম। আর তাকে কামনা করি আজির ভিডিওটি শেষ করিম। যদি ভিডিওটি ভাল লাগিছে লাইক করিব, শেয়ার করিব আপনার ফ্যামিলি মেম্বার আর ফ্রেন্ডস সার্কেলর মাজত, লগতে যদি নতুনকৈ চাইছে আমার চ্যানেলটো তেতিয়া সাবস্ক্রাইব করিব, সাবস্ক্রাইব করে কাখর বেল আইকনটো দবাই দিব। আজিলে আহো, নমস্কার।